হ্যালো জানমণি জানমনি এনেকা এটা বস্তু আনিছে বা এটা বস্তু দেখুৱাইছে যেহেতু আজিকালি প্রায় মানুহে পাহৰি গৈছে কিছু চিনি না পায় যে পাছত গসজা পড়ে আমার প্রথম লাগিছে গত ধুনকে পকাই মেলি ধুনিয়া গসজা সিঙি অনা হয়েছে এইটো আচলতে ইয়াক মই সঁচলৈ ৰাখিছোঁ ইয়াৰ নাম হ'ল চিৰাল গাখীৰ চেনী গুৰৰ লগত ইয়াক মিক্স কৰি খাবলৈ বৰ মজা লাগে এইটো হ'ল খুব ধুনীয়া এটা পকা নিজৰ ঘৰটো বাৰীতে লগা চিৰাল নাভাবিব আকৌ যে খুব ধুনীয়া ষোল্ল বছৰীয়া ছোৱালীজনীৰ লগত ৰেষ্টুৰেণ্টত বহি থকা দেখুৱাইছোঁ খুব ধুনীয়া এজনী লাহি পাহি বোৱাৰী মানুহৰ লগত বিয়ে ধাবা এখনত বহি থকা দেখুৱাইছোঁ সেয়া কথা মই ক'বলৈ যোৱা নাই যিটো বস্তু আজি আপুনি চাইনা হংকং লণ্ডন ডুবাই আমেৰিকা ৰাছিয়া আপুনি য'লৈকে যাওক এই বস্তুটো পাবলৈ নাই যিহেতু নিজৰ ঘৰৰ বাৰীতে হয় ইয়াৰ নামেই হৈছে চিৰাল আচলতে এটা ভাল লগা চিৰিয়েল লাগিছে আৰু প্ৰথম লগাৰ কাৰণে ইয়াক হুঁচলে থৈছোঁ এটা ভাল লগা স্মৃতি আৰু গছজোপা নিশ্চয় দেখুৱাম আমাৰ ঘৰত ট্ৰিপালটোৰ কাষতে খুব ধুনীয়া এজোপা চিৰিয়েল গছ আছে দেখুৱাম মই নিশ্চয় গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু লগতে বেল আইকণটো বজাই দিব টিং টিংকৈ আৰু ছাবস্ক্ৰাইব কৰি দিব জয়ন্ত গগৈ ইউটিউব চেনেল চ' থেংক ইউ ছ' মাছ আজি ভিডিঅ'টো আছিলে খুব ধুনীয়া এটা পকা শিয়াল সঁচলৈ থৈছোঁ